আর উভতি আহিছো মিডিয়া 18 পরবর্তী অংশলে আমি যেহেতু বিরতলে যাওয়ার পূর্বে আমি কিছু সময় পূর্বে আমি হিলখাকুর পরিবেশ দেখাই গছিল যত 130 বিঘা ভূমিত উচ্ছেদ অভিযান চলিব কিন্তু আজি চলিব নে পাছত চলিব কি আইতালকে নিশ্চিত নহয় আজি তাত আরক্ষীর সমৰসজ দেখিবলৈ পোৱা গৈছে বহু সংখ্যক বৃহৎ সংখ্যক আরক্ষীর লোক তাত উপস্থিত আছে আৰু যি সকল লোক তাত আছে তেওঁলোকে যথেষ্ট এক আতংক বা পরিবেশের মাজেৰে বর্তমান তেওঁলোকে সময় পার করবলগীয়া হৈছে তেওঁলোকক আশ্বাস দিবলৈও কোনো নাই বা তেওঁলোকে এইটোও নাজানে যে তেওঁলোকৰ ঘৰসমূহ আজি ভাঙি পেলোৱা হ'ব নে কাইলৈ ভাঙি পেলোৱা হ'ব কালিৰ দিনটো যদি পৰিৱেশৰ কথা কওঁ এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল তাত যিহেতু জি এম ডি এৰ লোক গৈছিল আৰু জৰীপ কৰিছিল সমীক্ষা কৰিছিল কিমানৰ পৰা কিমানখিনি 130 বিঘা ভূমিত কি কি পৰিব কিন্তু সেই সময়ছোৱাতে এটা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল যে স্থানীয় ৰাইজে ভয় খায় কাৰণ তেওঁলোকে যিহেতু ভয়ত দিন কটাবলগীয়া হৈছে গতিকে ভয় খাই তেওঁলোকে প্ৰশ্ন কৰিছিল যে উচিত অভিযান চলিব নেকি তাৰ উত্তৰত কিন্তু তেওঁলোকক কিছু অপব্যৱহাৰ কৰা বুলি তেওঁলোকে অভিযোগ আনিছে আৰু সেই অপব্যৱহাৰৰ বাবে তেওঁলোকে তাত প্ৰতিবাদ সাব্যস্ত কৰিছে বেৰিকেড বান্ধি তেওঁলোকে আৰক্ষী লোকসকলক তাৰ পৰা যাবলৈ দিয়া নাছিল প্ৰশাসনৰ লোকক যাবলৈ দিয়া নাছিল জি এম ডিয়ে দুগৰাকীক অভিযন্তাক তেওঁলোকে সেই সময়ছোৱাত বেৰিকেড দি তেওঁলোকে তাত ৰাখি থৈছিল তেওঁলোকে যাবলৈ দিয়া নাছিলে কালিৰ সেয়া পৰিৱেশ আছিল কিন্তু আজি অন্য এটা পৰিৱেশ দেখিবলৈ পোৱা গৈছে আজি বৃহৎ সংখ্যক আৰক্ষী লোক তাত দেখিবলৈ পোৱা গৈছে কিন্তু জি এম ডি এৰ লোক তাত নাই এই মুহূৰ্তলৈকে অন্তত নাৰায়ণ ডেকা তাত নাই গতিকে ৰাইজে প্ৰশ্ন কৰিছে যে তেওঁলোকে উত্তৰ বৰমূৰীয়াৰ পৰা পাব বিচাৰে তেওঁলোকক কাৰণ এওঁলোকে তেওঁলোকক যিহেতু কোনো ধৰণৰ সদুত্তৰ নিদিব গতিকে বৰমূৰীয়াসকল আহক আৰু তেওঁলোকৰ সৈতে কথা পাতক তেওঁলোকে এই স্থান কেতিয়াও ত্যাগ নকৰে কিন্তু কথা হ'ল যে চৰকাৰী ভূমিত যদি তেওঁলোক আছে তেতিয়াহ'লে তেওঁলোকে চৰকাৰী ভূমিৰ পৰা তেওঁলোকক উচ্ছেদ চলোৱা হ'বই সেই কথা যিহেতু পূৰ্বতে ঘোষণা কৰাই হৈছে গতিকে তেওঁলোক চৰকাৰী ভূমিত আছে নে বা কেনেকুৱা ধৰণে কি ভূমিত আছে বা সেই 130 বিঘা ভূমি কাৰণ 700 ইতিমধ্যে মুকলি কৰাই হৈছে গতিকে 130 বিঘা ভূমি তেওঁলোকৰ সীমাত পৰিব নে নপৰে সেই সকলোবোৰ কথা তেওঁলোকে এতিয়ালৈকে অৱগত নহয় যাৰ বাবে তেওঁলোক যথেষ্ট শংকিত হৈ এই সমস্যা পাৰ কৰিবলগীয়া হৈছে আৰু আমাৰ সাংবাদিক যিহেতু বলেন তাত আছিল গতিকে বলেনে আমাক পোনপটীয়াকৈ দেখুৱাইছিল তেওঁলোকৰ ভাষ্য সংগ্ৰহ কৰিছিল তেওঁলোকে প্ৰশ্ন উত্থাপন কৰিছিল যে জিঞ্জাৰ হোটেল যদি এতিয়ালৈকে তাৰ পৰা উচ্ছেদ নাই কৰোৱা হিমত সিংকাৰ অট্টালিকা তাৰ পৰা যিহেতু উচ্ছেদ নাই কৰা বদৰুদ্দিন ৰাজমলৰ ভূমি আছে সেয়া যিহেতু এতিয়ালৈকে উচ্ছেদ নাই হোৱা গতিকে উচ্ছেদ কেৱল মাথো সাধাৰণ ৰাইজৰ ভূমিখিনিয়ে কিয় গতিকে তেওঁলোকৰ প্ৰশ্ন সেয়াই কিন্তু জিঞ্জাৰ হোটেলৰ কথা ইতিমধ্যে কোৱাই হৈছিলে যে সেয়া আলোচনাৰ বিষয় বা আলোচনা কৰিব সেইসমূহ কথা আচলতে এতিয়ালৈকে যিহেতু হোৱা নাই আৰু সেই এভিকশ্যন নচলোৱাকৈ পুনৰ এবাৰ এভিকশ্যন কৰিবলৈ যোৱাক লৈ তেওঁলোকে প্ৰশ্ন উত্থাপন কৰিছে তেওঁলোকে কৈছে আমি যিহেতু থলুৱা বাসিন্দা আমি ইয়াৰ স্থানীয় ৰাইজ গতিকে আমাক আমি অন্তত আমাক উচ্ছেদ কৰিব নালাগে আৰু আজি তেওঁলোকে উচ্ছেদ কৰিবলৈ নিদিয়েও সেইবাবে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ ওলাই আহিছে জাকে জাকে ৰাইজ ওলাই আহিছে যথেষ্ট সংখ্যক লোক ওলাই আহিছে তেওঁলোকে প্ৰতিবাদ কৰিছে তেওঁলোকে আজি কোনো পৰ্যায়ে উচ্ছেদ কৰিব নিদিয়ে বুলি কৈছে কিন্তু কথা হৈছে আজি উচ্ছেদ সঁচাকৈ চলিবনে নে আজি আচলতে সমীক্ষাৰ বাবেহে কৈছে পুনৰ এবাৰ আমি কৈছোঁ লগতে আমি দেখুৱাই গৈছোঁ এই ভূমিখিনি যিখিনি ইতিমধ্যে বহুখিনি 700 বিঘা ভূমি যিহেতু উচ্ছেদ কৰাই হৈছে গতিকে তাত এটা চৰকাৰী প্ৰকল্প হ'ব আৰু সেই প্ৰকল্প কি হ'ব সেয়া যিহেতু বহুখিনি কথা এতিয়ালৈকে অহা নাই কিন্তু কৃত্ৰিম বান্ধমুক্ত কৰিবৰ বাবে সেই প্ৰকল্পৰ প্ৰয়োজনীয়তাৰ কথা ইতিমধ্যে কোৱা হৈছে বা কৃত্ৰিম বান্ধমুক্ত কৰিবলৈ শিলখাকু বিল তাত যিসমূহ লোকে আছে সেই লোকসকলক উচ্ছেদ কৰিবই লাগিব এই কথাবোৰ কোৱা হৈছে বা যিহেতু তাত যিসকল লোক আছে সেয়া চৰকাৰী ভূমিত আছে গতিকে চৰকাৰী ভূমিত লোক থাকিব নোৱাৰিব এতিয়া কথা হৈছে তেওঁলোকে যিবোৰ অভিযোগ আনিছে জিঞ্জাৰ হোটেলৰ কথা কৈছে বহুখিনি লোকৰ কথা তেওঁলোকে কৈছে বিয়াগুম বিয়াগুম নেতাৰ কথা তেওঁলোকে কৈছে ব্যৱসায়ীৰ কথা তেওঁলোকে কৈছে তেওঁলোকৰ ভূমিখিনি সঁচাকৈ চৰকাৰী ভূমি নেকি চালি জাৰি চোৱা বিষয় বা যিহেতু সাধাৰণ যিসকল লোক তেওঁলোকে বৰ্তমান চৰকাৰী ভূমিত বাস কৰি আছে তেওঁলোকে কিমান সংখ্যক লোকে বাস কৰি আছে কিমান সংখ্যক লোক সেই চৰকাৰী ভূমিত বাস কৰি থকা নাই সেয়া সমীক্ষা অনুযায়ী ইমান সময় লাগিছে বা যিখিনি মেপ তৈয়াৰ কৰা হৈছে সেয়া বহুবাৰ তৈয়াৰ কৰাৰ পিছত আচলতে এইখিনি এটা পৰ্যায়লৈ আহিছে গতিকে কিন্তু কথাটো হৈছে যে তেওঁলোকক যিসকল লোক আছে তেওঁলোকক জনোৱাই নহয় তেওঁলোকক জাননী প্ৰেৰণ কৰা নহয় তেওঁলোকক পূৰ্বতে এবাৰো কোৱা নহয় যাতে তেওঁলোকে অন্য ঠাইলৈ গৈ সংস্থাপন ল'ব পাৰে বা এটা ঘৰ ভাড়ালৈ হ'লেও তেওঁলোকে ল'ব পাৰে বা ক'ৰবাত তম্বু তৰিও তেওঁলোকে থাকিব পাৰে ঘৰ আচবাব সা সামগ্ৰী কণ কণ শিশু তেওঁলোকৰ স্কুলৰ বেগ তেওঁলোকৰ কাগজ পত্ৰ এই গোটেইবোৰৰ কথা যদি অকণমান মানৱীয়তাৰ দৃষ্টিভংগীৰে চোৱা যায় বা দুদিন পূৰ্বেও যদি তেওঁলোকক কোৱা হয় সেই স্থান ত্যাগ কৰিবলৈ যদি কোৱা হয় গতিকে তেতিয়া হয়তো তেওঁলোকৰ বাবে সুবিধা সন্মত হয়
গতিকে এই কথাবোৰ কেনেকুৱা ধৰণে ভবা হৈছে বা কেনেকুৱা ধৰণে চিন্তা কৰা হৈছে এয়া এতিয়ালৈকে জনা হোৱা নাই। কাৰণ ইয়াৰ পূৰ্বে আমি দেখিছিলোঁ যে যিধৰণে উচ্ছেদ চলোৱা হৈছিলে সকলো হতবাক হৈ পৰিছিলে, তাত থকা লোকসকলো হতবাক হৈ পৰিছিলে, তেওঁলোকৰ বৃহৎ বৃহৎ ঘৰসমূহ ভাঙি পেলোৱা হৈছিলে, কণ কণ লোকে তাত বাস কৰিছিল তেওঁলোকৰ ঘৰসমূহ ভাঙি পেলোৱা হৈছিলে, থাকিবলৈ ঠাই নোহোৱা হৈছিলে। গতিকে এই গোটেই কথাবোৰ আমি দেখিছোঁ, পূৰ্বতেও দেখিছোঁ, কিন্তু প্ৰথম কথাটোৱে হৈছে চৰকাৰী ভূমিত তেওঁলোক থাকিব নোৱাৰিব, সেয়া অবৈধ, গতিকে তেওঁলোক উচ্ছেদ হ'বই। গতিকে এতিয়া কিমানখিনি 130 বিঘা ভূমিত কিমান মানুহ সোমাই পৰে সেয়া কিন্তু এতিয়ালৈকে জানিব পৰা হোৱা নাই। আৰু শিলশাকু খবৰ জানিবলৈ কিছু সময় পিছতে সংযুক্ত হ'ম বলেনৰ সৈতে, কিন্তু এইখিনিতে লৈছো চমু বাণিজ্যিক বিৰতি। কেৱল ষ্ট্ৰং নহয় মাইথান ষ্ট্ৰং, মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড। টিম নেটৱৰ্ক channels, 15 languages, 26 states, 1200 plus reporters, 67 plus crore viewers, India's largest news network, News18 Network. বিৰতিৰ পাছত উভতি আহিছোঁ। শিলশাকুৰ উচ্ছেদৰ কথা আমি যিহেতু কৈ গৈছিলোঁ, গতিকে আমি সেয়া দেখুৱাম, বলেন আছে আমাৰ সৈতে। আমি তেতিয়াও কৈছিলোঁ যে আমি কিছু সময় পিছতে পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম। পুনৰবাৰ কৈছোঁ, বতৰ অতি ডাৱৰীয়া, কিন্তু উচ্ছেদ চলিব নাই সেয়া নিশ্চিত নহয়, হয়তো আৰু কিছু সময় পিছত খবৰ আহিব। ৰাইজ এতিয়াও আতংকিত হৈ পৰিছে, ৰাইজ যথেষ্ট আতংকিত হৈ পৰিছে, তেওঁলোক ক্ষোভিত হৈ পৰিছে, তেওঁলোকৰ খং উঠিছে, তেওঁলোকে হয়তো বাধা প্ৰদান কৰিব। আৰক্ষীৰ লোক যদি আমি চাওঁ, এটা যথেষ্ট বৃহৎ সংখ্যক আৰক্ষীৰ লোক তাত দেখিবলৈ পোৱা গৈছে। যিয়ে নহওক, কি পৰিৱেশ, কি পৰিস্থিতি, কি খবৰ, সকলোখিনি জনাব বলেন ভট্টাচাৰ্য। বলেন পাপৰিত, আমি পুৱাৰ ভাগৰ পৰা দৃশ্যাংশ দেখুৱাই আছোঁ, কাৰণ ইতিমধ্যেও আৰক্ষীৰ যি বৃহৎ দল, সেই দলে ইতিমধ্যে তেখেতসকলে দেখিব পোৱা গৈছে যে পৰ্যবেক্ষণ কৰি আছে। আৰু আনফালে যদি চোৱা হয়, এটা দল ইতিমধ্যে আগবাঢ়িছে, সেয়া আচলতে উচ্ছেদৰ কাৰণে আগবাঢ়িছে নে অইন কিবা, সেই এই কথাও এই মুহূৰ্তত স্পষ্ট নহয়। আৰু আনফালে যদি চোৱা হয়, যিসকল লোক এই পুৱাৰে ভাগৰ পৰা সেইসকল লোকে আৰক্ষী যেতিয়া দল ইয়াত প্ৰৱেশ কৰিছিলে, সেই প্ৰৱেশ কৰাৰ সমান্তৰালকৈ এইসকল লোকে এই মুহূৰ্তত আতংকময় এটা পৰিৱেশৰ মাজত তেখেতসকলে পাৰ কৰিছে সময়। সকলোৱে উৎকণ্ঠাৰে ৰৈ আছে আচলতে কি প্ৰশাসনে এই মুহূৰ্তত সিদ্ধান্ত আগবঢ়াব, কিন্তু কোনো ধৰণৰ এই মুহূৰ্তত প্ৰশাসনৰ বৰমূৰীয়া কোনো ধৰণৰ ইয়াত উপস্থিত নাই। আৰক্ষীৰ কেইবাগৰাকীও শীৰ্ষ বিষয়া উপস্থিত আছে, যি কথা মই পূৰ্বে উল্লেখ কৰিছোঁ। আৰু সেইধৰণে সেই বিষয়াসকলৰ উপস্থিতিত এই মুহূৰ্তত এইসকল ৰাইজ দুটা পৃথক পৃথক প্ৰান্তত এই মুহূৰ্তত আৰক্ষীয়ে তেখেতসকলৰ যি প্ৰথমে পূৰ্বে উচ্ছেদ চলা স্থানত ইতিমধ্যে তেখেতসকলৰ স্থান লৈছে। আৰু আনফালে যিসকল লোকৰ এই মুহূৰ্তত গৃহত আছে, সেইসকল লোকে এই মুহূৰ্তত সেই স্থান পুনৰ আগুৱাই আহিব নেকি, সেইসকল লোকে এই মুহূৰ্তত উৎকণ্ঠাৰে সময় পাৰ কৰিছে। গতিকে স্বাভাৱিকতে দুটা প্ৰান্তত দুটা দৃশ্য এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। আৰু বিশেষকৈ যদি চোৱা হয়, প্ৰশাসনৰ যি কাৰ্য, সেই কাৰ্য সকলে আচলতে এই মুহূৰ্তত ইয়াৰ এই স্থানীয় লোকসকলে গৰিহণা দিছে, কাৰণ পৰিকল্পিতভাৱে তেখেতসকলে যদি আগবাঢ়িব বিচাৰিছে তেতিয়াহ'লে ৰাইজৰ লগত সহায় সহযোগিতা কৰি তেখেতসকলে আগবঢ়াৰ কথা উল্লেখ কৰিছে। আৰু একেধৰণে আচলতে কিমান ভূমি তেখেতসকলৰ প্ৰয়োজন হ'ব এই প্ৰকল্পৰ বাবে, তাৰ কাৰণে সুস্থিৰভাৱে সেই প্ৰকল্পৰ দিশটো ৰাইজক অৱগত কৰাৰ কথা উল্লেখ কৰিছে, কিন্তু দেখিব পোৱা গৈছে সেয়া যেন হৈ উঠা নাই। বিপৰীতে দেখিবলৈ পোৱা গৈছে যে কোনো ধৰণৰ জাননী, কোনো ধৰণৰ প্ৰশাসনৰ আগতীয়াকৈ এইসকল লোকক অৱগত নকৰাকৈয়ে তেখেতসকলৰ অভিযান অব্যাহত ৰাখে। আৰু আজিও সেইদৰে আৰক্ষীসকল যেতিয়া প্ৰৱেশ কৰিছে, তেতিয়া স্থানীয় লোকৰ সন্দেহ উপজিছে যে হয়তো আৰু উচ্ছেদ হ'ব। স্থানীয় যিসকল লোক আছে এই মুহূৰ্তত আমি কথা পাতিবলৈ চেষ্টা কৰিম সেইসকল লোকৰ সৈতে। আচলতে এইসকল লোকে এই মুহূৰ্তত যি মই তেখেতৰ উৎকণ্ঠাৰে সময় পাৰ কৰিছে সেইসকল লোকৰ সৈতে চেষ্টা কৰিছোঁ। আৰু বাইদেউ অকণমান আহিছোঁ, ঘৰটো ইয়াত, ঘৰ ইয়াত, ঘৰ ইয়াতে। ইয়াৰ আগতে আমি দেখিছোঁ যে কোনো ধৰণৰ আগতীয়া জাননী, কোনো ধৰণৰ প্ৰশাসনে ৰাইজক অৱগত নকৰাকৈয়ে তেখেতসকলে উচ্ছেদ চলায়। আজিও সেয়াই দৃশ্য যেন অনুমান হৈ আছে এই মুহূৰ্তলৈকে।
তাকেই কৰিছে, সদায় সদায় আহি ইয়াতে বহি আছো, আৰু যদি ভাঙে সিদিনাখন একেদিনাই ভাঙিব লাগিছিল। আমাক কিয় আশা ৰাখি থৈ দিছে? সদায় ছোৱালী দুজনী ঘৰত তালা মাৰি থৈ আহোঁ ভাড়া ঘৰত, ইয়াতে লগোনে ভোগনে বহি থাকোঁ। আজি এটা কালি এটা ছোৱালীজনীক এডমিশ্যন দিব গৈছোঁ, বেনাৰ মাৰিছে এদিন, তাৰপিছত নেক্সট দিনা দুদিনমান পিছত গৈছোঁ, ছোৱালীজনীৰ স্কুলত প্ৰগ্ৰেম আছে তাত গৈছোঁ, সিদিনাখন কৰিছে হেৰি মোৰ পোষ্ট ভাঙি পেলাই, ঘৰৰ পোষ্ট ভাঙি ৰাস্তালৈ গৈছে। মানুহখিনি কিয় ইমান হাৰাশাস্তি দিছে? মামা আপোনাক প্লিজ ৰিকুৱেষ্ট কৰিছোঁ, আপুনি আমাৰ অলপ দুখৰ মৰ্ম বেদনা বুজক, আপোনাক সেৱা কৰি কৈছোঁ মামা ছাৰ। আপোনাক আপুনি যেতিয়া মুখ্যমন্ত্ৰী হৈছিল আমি খুব ফূৰ্তি পাইছিলোঁ, কিন্তু আপুনি আমাক আশাত চেঁচা মানি ঢালি দিলে। আজি কি ক'ম আৰু, ভাষা নাই আমাৰ, আমাৰ ঘৰ দুৱাৰ ভাঙি ছিঙি চব শেষ কৰি দিলে, ক'ত থাকিম, কি খাম, কি কৰিম, মানে ৰাতি শুব নোৱাৰো, ভাত খাব নোৱাৰো, শান্তিত সদায় সেইটোৱেই চিন্তা। প্লিজ আপোনাক ৰিকুৱেষ্ট কৰিছোঁ, আমাৰ জনসাধাৰণৰ মৰ্ম বেদনা বুজক প্লিজ। ইয়াৰ আগৰ আপোনাক উচ্ছেদ হৈছিলে? উচ্ছেদ হোৱা নাছিল, আছিলে মোৰ মাটিখিনি, কিন্তু আজি এটা কালি এটা বেনাৰ মাৰিলে, আকৌ পোষ্ট ভাঙি ঘৰৰ পোষ্ট ভাঙি ৰাস্তালৈ গ'ল। মানে মোৰ সমান চাগে ইয়াতে দুখ পোৱা মানুহ কোনো নাই, মই নুনমাটিৰ পৰা আহি আহি ইয়াতে ৰখি বহি থাকোঁ দিনটো, ভাত নাই পানী নাই, ৰাতি গৈ তাতে আকৌ ভাত পানী খাব পাৰোঁ নে নোৱাৰোঁ, শান্তিত শুব নোৱাৰোঁ, এইফালে চিন্তা, কি ক'ম আৰু। আচলতে কোৱা ভাষা নাই, যদিও বা এই মুহূৰ্তত উচ্ছেদ হোৱা নাই, হয়তো উচ্ছেদৰ সংকাপ তেখেতসকলে প্ৰকাশ কৰিছে, হয়তো উচ্ছেদ চলাব পাৰে, আৰু এইদৰে আচলতে এইসকল লোকৰ মনত খুব এই মুহূৰ্তত তেখেতসকলৰ আচলতে প্ৰতিটো নিশাই আচলতে তেখেতসকলৰ কাৰণে ভয়াৱহ হৈ আহে, কাৰণ প্ৰতিটো নিশাৰ প্ৰতিটো আচলতে যদি এই ধৰণৰ উচ্ছেদ কাৰ্য পুনৰ চলাব বুলি তেখেতসকলে শংকা লাভ কৰে, তেতিয়াই যেতিয়া শব্দ লাভ কৰে তেতিয়াই আচলতে তেখেতসকলে এইদৰে ভাগি পৰে, আৰু তাৰ পিছৰ আজিৰ এই দৃশ্যাংশ যেতিয়া আৰক্ষী পুনৰবাৰ সেই স্থলীত চিন্তান্বিত হৈ পৰিছে। এতিয়া আপোনাৰ কেমেৰাত যিখিনি লোক আবদ্ধ হৈছে, সেই ৰাইজ সেই যিখিনি লোক তেওঁলোকৰ ভাৱভংগীতে গম পায় যে তেওঁলোকে জানিব বিচাৰিছে কি হবলৈ গৈ আছে, কিন্তু কি হবলৈ গৈ আছে সেয়াও যদি তেওঁলোকক অকণমান ভালকৈ কৈ দিলেহেঁতেন তেওঁলোক হয়তো আশ্বস্ত হ'লহেঁতেন। হয়তো তেওঁলোকৰ দৈনিক কাম কাজ আছিল, শিশুসকল যিহেতু ছাত্ৰ ছাত্ৰীসকল স্কুললৈ গৈছে, হয়তো তেওঁলোকক আনিবৰ সময় হৈছে, কিছুমান নিত্য নৈমিত্তিক কাম থাকে, গতিকে অকণমান যদি তেওঁলোকক খবৰটো দিলেহেঁতেন হয় যে আজি আচলতে সমীক্ষাহে উচ্ছেদ পাছত চলোৱা হ'ব বা উচ্ছেদ চলোৱাৰ ক্ষেত্ৰত আমি আপোনালোকক জনাম, তেতিয়া অন্তত আশ্বস্ত হৈ তেওঁলোক ওলাই যাব পাৰে। আপুনি চাওক আপোনাৰ কেমেৰাত বন্দী হোৱা দৃশ্যতে তেওঁলোক যথেষ্টখিনি এই মুহূৰ্তত আমি যদি কওঁ যে তেওঁলোকৰ ভাৱভংগীয়ে কয় কিমান বেছি চিন্তান্বিত হৈ পৰিছে, তেওঁলোকৰ ভাষ্য ল'বলৈ আপুনি কিছু সংগ্ৰহ কৰিবৰ বাবে আপুনি হয়তো চেষ্টা চলাব বলেন অকণমান যদি আগবাঢ়ি যায়। নিশ্চয়কৈ আমি কথা পাতি আছো যিহেতুকে প্ৰতিগৰাকী ভুক্তভোগী বা যিসকল লোকৰ কথা বলে চেষ্টা কৰিছো, পুনৰবাৰ আপোনাৰ ওচৰলৈ আহিছো। এই মুহূৰ্তলৈকে নিশ্চয়তা কৰা নাই ক'ত উচ্ছেদ চলিব, কেতিয়া চলিব, আৰু অনিশ্চয়তাৰ মাজত এই মুহূৰ্তত আতংকত এতিয়া তাৰমানে এনেকুৱা এটা পৰিস্থিতিত আমি পৰিছো। আমাৰতো অলৰেডি ভাঙিলে, ভাঙাৰ পিছত যিখিনি মানে ভাঙা নাই, এতিয়া ক'ৰ লিগি ভাঙিব সেইটোতো মানে সঁচা কথাটো কেতিয়াও নকয়ে, আৰু মেপখন সদায় সলনি হয়, আজি এইটো হয় কালি এইটো হয় যায়, পাঁচদিন আজি পাঁচদিনে পাঁচখন মেপ দেখালে পাঁচখনত তাৰমানে কাৰো লগত কায়ো মিল নাই। আৰু কথাটো হ'ল আমি আজি ঘৰ দুৱাৰ ভাঙি পেলাই তিৰি চুলি লৈ আমি তম্বুৰ তলত আছোঁ। এবাৰ এটা কোনো চৰকাৰী মানুহ এজন আহি কিনে নুসুধিলে তোমালোকে কি কৰিলা কি নকৰিলা, কি খালা কি নাখালা, তেনেকুৱা কোনো খবৰ নল'লে। আৰু কালি আমাৰ ইয়াতে এই যি জেগাটোত আজি পুলিচ খোপা আহি কিনে ৰখি আছে, সেইখিনি জেগাতে আমি কালি এজন অফিচাৰ পালোঁ, অফিচাৰজনক খুদতে অফিচাৰজনে মানে অলপ বেয়া ব্যৱহাৰ কৰিলে, কৰাৰ কাৰণে আমি তেওঁক ফচাই ৰাখিলোঁ যে বোলে হেৰি কৰিবৰ কাৰণে মানুহখিনি আন্দোলন কৰিলে, মাইকীবিলাকক ফচাই ৰাখিলে। কথা ক'ব পাৰি যে তেখেতসকলে অনিশ্চয়তাৰ মাজত আছে, আৰু একেদৰে আচলতে দিনৰ দিনটো যিখিনি কাম কৰিব লাগে তালৈকে তেখেতসকলে ওলাই যাব পৰা নাই। এটাই কাৰণ যে যদি তেনেকুৱা তেখেতসকলে ওলাই যায় তেতিয়াহ'লে তেখেতসকলে হয়তো যি ঘৰটো আছে আৰু পুনৰ হয়তো ভাঙি দিব পাৰে, আৰু আন অঞ্চল ভাঙি দিব পাৰে, গতিকে তেনে এটা সমস্যাত আছে। আপোনাৰ ঘৰো ইয়াতে? অঁ, মোৰো ভাঙিছে ফেব্ৰুৱাৰী 28 ফেব্ৰুৱাৰীত। এই চৰকাৰক আৰু কি ক'বা, কলিতো কোৱা ওপৰৰ পৰা ফোন আহে বোলে হেৰি চৰকাৰক গালি নিদিবা, হেমন্ত বিশ্ব শৰ্মা ইমান ফৌজ কেলেই পঠাব লাগে, ভোট নিয়াৰ সময়ততো দুইটা বডি গাৰ্ড লৈ আহিছিল, দে ভোট দে ভোট, ইমানকেইটা আৰু খিলঞ্জীয়া মানুহক 500 ঘৰ মানুহে বেছিতো নহয় গুৱাহাটী চাই টাউনত শিল হাকু বিলত উচ্ছেদ কৰিছে 500 মানুহ। 500 মানুহৰ অভিযান এজন প্ৰধানমন্ত্ৰীয়ে দিব নোৱাৰে নেকি? গুৱাহাটী জালুকবাৰীৰ পৰা যোৰাবাটক লৈ যিমান মাটি আছে, ডাঙৰ ডাঙৰ বাউণ্ডাৰী দি ৰাজস্থানৰ মাৰোৱাৰী আহি পেলাই ইয়াতে বাউণ্ডাৰী দি এটা বিহাৰী বহাই থৈ দিছে, সেইবিলাক মাটি দিব নোৱাৰে নেকি হেমন্ত বিশ্ব শৰ্মাই? এই জিঞ্জাৰ হোটেলখন আছে, জিঞ্জাৰটো ভাঙি দিয়ে, তাৰপিছতে খিলঞ্জীয়াক লয়। খিলঞ্জীয়াতো ভোটাৰ হয় না, বাংলাদেশী নহয়তো,
হিম্মত সিংহৰ এই হেৰিটো বিল্ডিংটো এনেই ৰৈ আছে, ইহঁতে সিহঁতে কিয় হেমন্ত বিশ্ব শৰ্মাক ভোট দিছিল নেকি? ভোট আমি দিওঁ, আমিয়ে হেমন্ত বিশ্ব শৰ্মাক নেতা বনাইছো। আৰু সেইজন নেতা আগতে কৈছিল মাটি ৰেজিষ্টাৰ দিবই দখলত যোনে আছে, এতিয়া সেই মাটি কৈ আছে এভেকশ্যন হবই, হুইজ দ্য প্ৰচিডাৰ কলিং উইথ পাব্লিক হয়। এইবাৰ আহি আছে না, অলপতে গম পাব 2024ত, খালি ইয়াতে নহয় য'তে যোৱা তাতে একেই হ'ল, টিভিটো চাই আছে না অল ইণ্ডিয়াৰ মানুহে। গতিকে আৰু এইদৰে আচলতে জনতাৰ ক্ষোভ, আৰু তেখেতসকলে উল্লেখ কৰিছে, তেখেতসকলে সেই তাঁতিত থকা সেই জিঞ্জাৰ হোটেলখনক তেখেতসকলে লক্ষ্য কৰি উল্লেখ কৰিছে, যদি জিঞ্জাৰ অকেদি যদি বাচি থাকিব পাৰে তেতিয়াহ'লে প্ৰতিষ্ঠান যদি তাত যদি উচ্ছেদ নহয় তেতিয়াহ'লে বাকী প্ৰতিষ্ঠান। সেই প্ৰশ্নটো তেওঁলোকে সেই তেতিয়াও উত্থাপন কৰিছিল যেতিয়া 700 বিঘা ভূমি উচ্ছেদিত কৰা হৈছিলে, তেতিয়াও সেই একেটা কথাই উত্থাপন হৈছিলে যে জিঞ্জাৰ হোটেলখন থকা ভূমিখিনি কি, বা অকেদি থকা ভূমিখিনি কি, বা তাত বিয়াগুম বিয়াগুম যিসকল ব্যৱসায়ীৰ অট্টালিকা আছে সেয়া কি, বা বিয়াগুম নেতাৰ যিহেতু কোৱাই হৈছে যে বদৰুদ্দিন আজমলৰ তাত ঘৰ আছে বা মাটি আছে সেইখিনি কি, ৰাইজে প্ৰশ্ন উত্থাপন কৰিছিল। সেই সমস্যাৰ যিবোৰ উত্তৰ দিছিল আপোনাৰ মনত আছে নিশ্চয় বলেন, তেতিয়াও কোৱা হৈছিলে যে আমি চাই আছো, আমি চাই আছো মানে আজি ইমান দিনে সেই ঠাইখিনি চায়ে আছে নে এনেকুৱা হ'ব পাৰে যে হয়তো আজি সমীক্ষাত বা আজি যিটো জৰীপ চলোৱা হৈছে তাত হয়তো সোমায়ো পৰিব পাৰে, নাজানো, কিন্তু এই মুহূৰ্তলৈকে আমি যিদৰে নাজানো তেওঁলোকেও তাত এই মুহূৰ্তলৈকে নাজানে যে কিমান তাত জৰীপ কৰোৱা হৈছে, কিমানলৈকে মাটিখিনি কিমানলৈকে আচলতে উচ্ছেদ চলোৱা হ'ব, কিমান মুক্ত কৰা হ'ব, বেদখল মুক্ত কৰা হ'ব, সেয়া ইয়াত থকা লোকসকলেও নাজানে, কাৰণ প্ৰশাসনলৈকে একো কথা কোৱাই নাই, মুখ খোলাই নাই। বলেন। হয়, সেই ব্যাগম প্ৰতিষ্ঠান কেটাৰ বিৰুদ্ধে আচলতে সেই সময়তে ৰাজ্য মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছিলে যে দুমাহৰ ভিতৰত তেখেতসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হ'ব, আৰু যদি দুমাহ সময়সীমা যদি শেষ চোৱা হয় তেতিয়াহ'লে ফেব্ৰুৱাৰীৰ পৰা সেই সময়সীমাও ইতিমধ্যে উকলি গৈছে। কিন্তু তাৰপিছতো ৰহস্যজনকভাৱে দেখিবলৈ পোৱা গৈছে সেইসমূহ প্ৰতিষ্ঠানৰ ক্ষেত্ৰত কিন্তু আজিলৈকে কোনোধৰণৰ ব্যৱস্থা নহ'ল, অথচ এইসমূহ থলুৱা লোক বা এইসমূহ যিসকল লোকে বসবাস কৰি আছিলে সেইসকলৰ বিৰুদ্ধে এই উচ্ছেদ চলিছে, এই অভিযোগ পোনপটীয়াভাৱে তেখেতসকলে উত্থাপন কৰিছে। গতিকে এই ধৰণৰ বহু অভিযোগেই আছে, কিন্তু প্ৰশ্ন হৈছে যে আচলতে চৰকাৰখন ক'ৰবাত নহয় ক'ৰবাত সিদ্ধান্ত গ্ৰহণ কৰাৰ সময়ছোৱাতে দেখিব পোৱা গৈছে যে ক'ৰবাত এই দুখীয়াসকলৰ বিৰুদ্ধে আচলতে নৰম স্থিতি গ্ৰহণ কৰা দেখিবলৈ পোৱা যায় নেকি? আপোনাৰ ওচৰলৈ আহিছো বাইদেউ, কোনখিনিতে আপোনাৰ ঘৰ? এই মুহূৰ্তত ভয় খাই আছে নিশ্চয়? ভয়তো বহুত লাগি আছে, কাৰণ এভেকশ্যন কৰিলে আকৌ কৰিম বুলি কৈছে, সেইকাৰণে বেছি ভয় লাগিছে। ভাবিছিলোঁতো বোলো আৰু নকৰে চাগে, আৰু আমাক সংস্থাপনটো দিব লাগে, ইমান দিন হ'ল সিহঁতৰ কোনো খা খবৰ নাই, আজি 4 মাহে হ'ল এতিয়ালৈকে সিহঁতি কোনো অহাও নাই, একো খবৰো কৰা নাই আমাক চৰকাৰৰ ফালৰ পৰা, এইটোতো তেনেকৈ নহয় ন, তেওঁ কি আমাক দেখা নাই নেকি ইমান দিনৰ পৰা যে আমি প্ৰতিবাদ কৰি আছোঁ, অনশন কৰিলোঁ, ইয়াতে আমি কি কৰিলোঁ, সিহঁতৰ কোনো খবৰেই নাই যে, সিহঁতে আহিব লাগে, এইখিনিয়ে আৰু। বহুতে কৈছে যে দুখীয়া লোকসকলক যিধৰণে উচ্ছেদ কৰা হৈছে ঠিক সেই ক্ষেত্ৰতে যিসমূহ প্ৰতিষ্ঠান আছে, ব্যাগম প্ৰতিষ্ঠান আছে, সেইসমূহৰ হাত নালাগিলে, দুমাহৰ সময়সীমা দিছিলে মুখ্যমন্ত্ৰী সেই সময়ত, কিন্তু আজিলৈকে সেয়া ব্যৱস্থাপনা নহ'ল। হয়, এতিয়াতো জিঞ্জাৰ আছে, আকৌ আপোনাৰ এইফালে আজমলৰ মাটি আছে, হিম্মত সিঙৰ বিল্ডিংটো আছে, তে এইবিলাক সিহঁতে কিয় ভাঙিব পৰা নাই? আমাৰ সৰু সৰু বাসস্থানবিলাক কিয় ভাঙিছে তেওঁলোক? হা, আমাৰ বাসস্থানবিলাকে কি জল পানীটো ৰখাই ৰাখি আছে নেকি, আৰু বিল্ডিংবিলাকে ৰখোৱা নাই, আৰু সিহঁতৰ 30 ফুটত একো নহয়, আৰু আমি 100 ফুট 200 ফুটত থকাত সিহঁতে আমাক এভেকশ্যন কৰি থৈ গ'ল যে, কিয় গ'ল সিহঁতে? আগতে এইবিলাক ভাঙক, তাৰপিছত আমাৰ বাসস্থানৰ হাত দিয়ক, আৰু সিহঁতে থাকক, আমাকো থাকিব দিয়ক, সিহঁতে কিয়, সিহঁতে আছে কোনো আমাক মাৰিছে, সিহঁতে দুখীয়াবিলাকক সিহঁতে তাৰমানে দেখা পাইছে, ধনীবিলাক আছে আৰামত আছে, এইটোৱে আৰু এইটোৱে ক'ব পাৰিছোঁ। নিশ্চয়কৈ একেই ক্ষোভ, একেই অসন্তুষ্টি আৰু একেই সংঘাতৰ মাজত এতিয়া সকলো কি ক'ম, ঘৰ বাৰী নাইকিয়া কৰিলে, আমাক ৰাজপথত উলিয়াই আনিলে, তাৰপিছতো এই চৰকাৰখনে আমাক আজি 4 মাহৰ সৈতে তেখেতসকলক ইমান আমি অনুনয় নিবেদন কৰি আছোঁ, তথাপি আমাৰ মাজলৈ তেখেতসকল অহা নাই, তাৰ স্বত্বেও যোৱাকালি আমি 2 অভিযন্তাক ঘেৰাও কৰাৰ কাৰণে তেখেতসকলে আমাক নানান অত্যাচাৰো কৰিলে, আজি আৰু এয়া পুলিচ বাহিনী লৈ আনি ইয়াতে কি কৰিব কি নকৰিব আমাক এতিয়ালৈকে জনোৱা নাই। কথা সেইটোৱে বলেন, আচলতে কালিৰ দিনটো যিবোৰ ঘটিল সেয়া জৰীপ কৰিবলৈ আহোঁতে ঘটিল, গতিকে আজি হয়তো জৰীপেই কৰিবলৈ আহিছে, কিন্তু আজি সেই কথাখিনিকে এওঁলোকে নাই জনা বা এওঁলোকক স্পষ্টভাৱে জনোৱা হোৱা নাই, যাৰ ফলত তেওঁলোকে পুৱাৰ ভাগৰে পৰা এটা আশ্বস্ত হ'ব পাৰে, এটা শংকিত মন লৈ তেওঁলোক থাকিবলগীয়া হৈছে। বলেন, আপোনাক ধন্যবাদ জনাম। যিকোনো কথা ঘটিব পাৰে, হয়তো উচ্ছেদ আজিও চলিব পাৰে, হয়তো পাছতো চলিব পাৰে, হয়তো কিছু নিৰ্দেশনা থাকিব পাৰে, সকলোবোৰ আমি জনাম, কিন্তু আমি পুনৰবাৰ ক'ম যে চৰকাৰী
ভূমি যদি কোনো লোকে বেদখল কৰি আছে সেয়া বেদখল মুক্ত কৰা হবই বুলি চৰকাৰৰ তৰফৰ পৰা ইতিমধ্যে জনোৱা হৈছে আমি এই মুহূৰ্তত বলেন আপোনাক ধন্যবাদ জনাইছো পুনৰ কৈছো হিলখাকুট স্থানীয় লোকে আজিৰ দিনটোতো তাত প্ৰতিবাদ নহয় আজি তেওঁলোকে অপেক্ষা কৰিছে যে আৰক্ষীয়ে কি ক'ব তেওঁলোকক প্ৰশাসনে কি ক'ব তেওঁলোকক তাৰ বাবে তেওঁলোকে অপেক্ষা কৰিছে ইয়াৰে সৈতে বাতৰি পাবি দিয়া লৈছো নমস্কাৰ।